হাত শিঙিমাৰি বেপাৰীপাৰা দলঙত ভয়ংকৰ পথ দুৰ্ঘটনা। দুৰ্ঘটনাত থিতাতি নিহত হয় দুজনকৈ বাইক আৰোহী। হেলমেট নথকাৰ বাবেই দুই বাইক আৰোহীৰ এই শোকাবহ ঘটনা সংঘটিত হয়। বৰ্তমানেও উদ্ধাৰ হোৱা নাই যুৱক দুজনৰ পৰিচয়। স্থানীয় ৰাইজে দুয়োকে উদ্ধাৰ কৰি ভৰ্তি কৰিছে হাত শিঙিমাৰি জিলা চিকিৎসালয়ত। বৰ্তমানেও হাত শিঙিমাৰি জিলা চিকিৎসালয়ত ৰখা হৈছে দুয়োৰে মৃতদেহ। দক্ষিণ শালমাৰা মানকাছৰ পৰা আবু চপিয়ানৰ ৰিপৰ্ট, এনি ভাৰত 24। ইমান সময় হল বাথৰুমতে সোমাই আছো। তোৰ আজিকালি কি হৈছে বাবা? কথা এটাও ভালকে নাপাত। নিচাসক্ত ব্যক্তিক নিচামুক্ত কৰাৰ বাবে যোগাযোগ কৰক ৰাষ্ট্ৰীয় টোল ফ্ৰী নম্বৰ 1800-1100-301। জিলা প্ৰশাসন আৰু জিলা সমাজ কল্যাণ বিভাগ কামৰূপ মহানগৰ অসম চৰকাৰৰ দ্বাৰা জনহিতাৰ্থে প্ৰচাৰিত।